নগাঁৱৰ সন্দেহজনক নিয়া তথা কমোৱা মুছলমানে তাত যি নগাঁৱত মাছ উৎপাদন কৰে সেই মাছ যাতে উজনি অসম তথা শিৱসাগৰলৈ নাহে বা গ্ৰাহকসকলেও যাতে সেই নগাঁৱৰ মিয়াই ব্যৱসায় কৰা যি মাছ সেই মাছ যাতে শিৱসাগৰ তথা উজনিৰ গ্ৰাহকে নাখায় তাৰ বাবে এবাৰ খোদ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আহ্বান জনাইছে। জাতীয় সংগঠনসমূহে ইতিমধ্যেই নগাঁৱৰ পৰা মাছ আমদানি মিয়াসকলে নকৰিলেও হ'ব বুলি ভাষ্য প্ৰদান কৰিছিলে। তাৰপিছত এইবাৰ খোদ মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে নগাঁৱৰ সন্দেহজনক যিসকল লোক তেওঁলোকে যি মাছ যোগান ধৰে সেই মাছ যাতে নাখায় তাৰ বাবে আহ্বান জনাইছে, কাৰণ সেই মাছত থাকে আচলতে বৰবিহ সদৃশ বৰবিহ বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰীয়ে। আৰু বৰ্তমান দেখা গৈছে শিৱসাগৰলৈ আমদানি প্ৰায় বহুতখিনি হ্ৰাস পালে নগাঁৱৰ মাছৰ হ্ৰাস। আজিৰ দিনটোত মাত্ৰ এখন নগাঁৱৰ পৰা মাছ লৈ আহিছে শিৱসাগৰ কেন্দ্ৰীয় বজাৰলৈ, যিখনত 3 কুইণ্টেল মাছ আছে আৰু সেয়াও আনিছে খিলঞ্জীয়া লোকে। বৰ্তমান শিৱসাগৰৰ বজাৰত এই থলুৱা মাছেই উভয়দণ্ডী হৈ আছে। মই দেখুৱাইছোঁ গৰৈ, কাৰৈ, পুঠি, বৰালি, বাহু, থলুৱা মাছ। মই পোনপ্ৰথমে ইয়াত এগৰাকী গ্ৰাহক আছে, তেওঁৰ পৰা জানিব বিচাৰিম। দাদা ক'ৰ পৰা আহিছে আপুনি? মোৰ ঘৰ ইয়াতে। ইয়াতে কি মাছ ল'বলৈ আহিছে? আমাৰ থলুৱা মাছ আছে, থলুৱা মাছে লৈছোঁ। হয়, থলুৱা মাছ কি চালানী মাছ নলয়? চালানী মাছ যেতিয়া বৰ্জন কৰিছে বৰ্জনে হওক আৰু, সেইটোৱে বিচাৰিছোঁ। কাৰণ চালানী মাছ খোৱাতকৈ বৰ বিষাই দিয়ে ভাল নহয় জানো? এইবিলাক ইউৰিয়া দি বনাই হেৰি কৰে, ই কৰে, ইট কৰে, আমিতো নাজানো তো। গতিকে লৈ যদি লোকেল মাছে বিচাৰিছে, লোকেল মাছে বিচাৰিছে এইসকলকে। এগৰাকী ব্যৱসায়ী আছে, দাদা লোকেল মাছ ওলাই আছে নাই মানে সুবিধা, লোকেল মাছে লোকেল মাছে খাই আছে লোকেল মাছ। গ্ৰাহকে ব্যৱসায়ীসকলে কৈছে যে এটা আচলতে ঢৌ উঠিছে যে চালানী মাছ নগাঁৱৰ পৰা আমদানি কৰা চালানী মাছ নাখায়, লোকেল মাছেই খাব বিচাৰে। মই গ্ৰাহক আছে, দাদা ক'ৰ পৰা আহিছে? মই শুনপুৰ লোকেল মাছ ওলাইছে বুলি কৈছে। লোকেল চালানী মাছ খাই খাই অৱস্থা বেয়া হৈ গৈছে, স্বাস্থ্য এতিয়া বয়সো হৈছে, সেইকাৰণে অলপ ভাল বস্তু খাবলৈ মন যায়। আৰু এগৰাকী আছে, হাতত মাছ দিছে, কি ল'ব? এই মাছ ল'লো, কি মাছ? এই বাহু মাছ, লোকেল বাহু, লোকেল বাহু মাছ ল'লো। চালানী নাই লোৱা, চালানী নাই মানে এইকেইদিন দেখিছোঁ লোকেল মাছৰ ভাল হৈছে আকৌ। এইটো মানে বাহিৰৰ পৰা মাছ অহা নাই, আমাৰ লোকেল মাছ আছে। আমাৰ অসমীয়া ল'ৰা ছোৱালী বহুতো নিবনুৱা ল'ৰা ছোৱালী সংস্থাপন পাইছে আৰু গাঁৱৰ মাছবিলাক ইয়ালৈ আহিছে, ধৰি লওক টাউনত আহিছে, আমি লৈছোঁ এতিয়া, ভাল হৈছে এইটো কাৰোবাৰ। মই এতিয়া 1 কেজি লৈছোঁ, ভাল হৈছে এইটো। এইধৰণেই আচলতে বৰ্তমান ইয়াত থলুৱাভাৱে থলুৱা যিসকল মৎস্য ব্যৱসায়ী আছে তেওঁলোকে গাঁৱে ভূঞে নৈ বিল জলাশয় ফিছাৰী য'ত যি পায় তেওঁলোকে মাছসমূহ শিৱসাগৰ চহৰলৈ আনি বিক্ৰী কৰিছে। আৰু গ্ৰাহকৰেও আচলতে নগাঁৱৰ সেই যি চালানী মাছ সেই মাছ কিন্তু বিচৰা নাই, বৰ্তমান লোকেল মাছেই বিচাৰিছে। মই দেখুৱাইছোঁ এয়া এটা বৰালি, এইটো দেখুৱাব বিচাৰিছোঁ দাদাক। এইটো এইটো দিচাঙৰ বনিছোঁ, দিচাং দিচাং নদীৰ পৰা। কিমান কিলো? এইটো 23 কিলো আছে, 23 কিলো ডাঙৰ যি আছে, হ'ব লাগি দিম কি নহ'ব। এটা দেখিছে যে আমাৰ থলুৱা নৈ বিল এইবিলাকত কিমান মাছ, এয়া এটা 23 কিলো ওজনৰ বৰালি মাছ আহিছে আজি লোকেল। আৰু এইধৰণেই বৰ্তমান অতি উৎসাহেৰে বিক্ৰী কৰিছে ইয়াৰ থলুৱা মাছ। আৰু গ্ৰাহকৰেও কিন্তু শিৱসাগৰত দেখা গৈছে যে বৰ্তমান থলুৱা মাছেই বিচাৰি আহিছে, নগাঁৱৰ মাছ নানিলেও হ'ব এনেধৰণৰ মন্তব্য প্ৰকাশ কৰিছে। আৰু স্বাস্থ্যৰ বাবেও যে লোকেল মাছেই ভাল সেয়া আচলতে উপলব্ধি কৰিছে, বুজি পাইছে ইয়াৰ গ্ৰাহকসকলে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।